একাংশৰ অজ্ঞানতাৰ সুযোগ লৈ মানুহৰ পৰা কোটি কোটি টকা লুটি উধাও হল YBY এপৰ আনৰ মানুহ। YBY আপুনি সাধাৰণতে গুগলৰ প্লে ষ্টোৰ অথবা এপলৰ এপ ষ্টোৰত এই এপটো কেতিয়াও বিচাৰি নাপাব। গুগল প্লে ষ্টোৰ অথবা এপলৰ এপ ষ্টোৰত যিবোৰ এপ সোমায়, যিবোৰ এপ তাত থাকে, সেই এপবোৰৰ পঞ্জীয়ন হৈ থাকে। সেই এপবোৰৰ ইনষ্টলেশ্যনৰ ক্ষেত্ৰত যথেষ্ট সাৱধানতা অৱলম্বন কৰা হয়। গুগল কৰ্তৃপক্ষই গোটেইখিনি তথ্য পাতি তেওঁলোকৰ পৰা সংগ্ৰহ কৰি লয় অথবা এপল কৰ্তৃপক্ষই সেই তথ্য পাতিবোৰ সংগ্ৰহ কৰি লয়। সেই তথ্য পাতিবোৰ দিয়াৰ পাছতে একো একোটা এপক ভেৰিফাই কৰা হয়। বিনিয়োগ কৰাৰ পূৰ্বে নিৰ্দিষ্ট প্ৰতিষ্ঠান বা এপটোৱে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া, SEBI আৰু বিত্ত মন্ত্ৰালয়ৰ গাইডলাইন নীতি নিয়ম মানিছে নে নাই সেয়া জানিলোঁ। সেয়া জনাটো অতিকে সহজ। প্ৰতিষ্ঠানটোৰ সবিশেষ গুগলত চাৰ্চ কৰিলেই জানিব পাৰিব। যদি সম্ভৱ হয় APK লিংকত থকা সেই প্ৰতিষ্ঠানটোৰ বা এপটোৰ ঠিকনা অথবা ফোন নম্বৰ এবাৰ ভেৰিফাই কৰি ল'ব। পৰাপক্ষত APK লিংক ব্যৱহাৰ নকৰাই ভাল। এটা কথা মন কৰিব, ভাৰতত ট্ৰেডিং সংক্ৰান্তীয় লেনদেন কেৱল স্বীকৃতিপ্ৰাপ্ত ব্ৰ'কাৰৰ জৰিয়তে কৰাৰহে অনুমতি আছে, অন্যথা প্ৰতিটো লেনদেনেই অবৈধ। এই YBY এপটোৰ ক্ষেত্ৰত কি হ'ল আমি আপোনালোকক ক'ব বিচাৰিছোঁ, এই এপটোৰ APK ভাৰ্চনহে আপোনালোকক দিয়া হ'ল যিসকলে ইয়াত টকা থলে। অৰ্থাৎ এই এপটোৰ আঁতি গুৰি মাৰি সকলো তথ্য কোনেও নাপালে। এই এপটোৰ আঁৰত কোন আছে, কোনে এই এপটো খুলিলে, এই এপটোৰ নেপথ্যৰ মানুহবোৰ কোন, কোন কোন পৰিচালনাত আছে, তেওঁলোকে SEBIৰ সৈতে যোগাযোগ কৰিছিলে নে নাই, তেওঁলোকে SEBIৰ পৰা স্বীকৃতি পাইছিলে নাই, সেই সকলো কথা কোনেও নজনাকৈ এই এপটোত বহুত বহুত টকা, কোটি কোটি টকা বিনিয়োগ কৰি দিলে। আৰু তাৰ ফলত কি হ'ল, তাৰ ফলত এই সুবিধাবাদী চক্ৰটোৱে আপোনাৰ মোৰ জমা ধন লৈ উধাও হ'বলৈ সক্ষম হ'ল। কোৱা হৈছে YBY এপটোৰ লিংক চীনৰ সৈতে আছে। একাংশই এইবুলি কৈছে, একাংশই কৈছে যে বাহিৰৰ বিভিন্ন ৰাষ্ট্ৰৰ, পাকিস্তানৰ দৰে ৰাষ্ট্ৰৰ মানুহ ইয়াৰ সৈতে জড়িত, কিন্তু এতিয়ালৈকে কোনো কথা স্পষ্ট হোৱা নাই। আৰু স্পষ্ট নোহোৱাৰ মূল কাৰণটোৱে হৈছে এই এপটো স্বীকৃত এপ নাছিল। এই এপটো গুগলৰ দ্বাৰাই হওক অথবা এপলৰ দ্বাৰাই হওক স্বীকৃত এপ নাছিল, প্লে ষ্ট'ৰ অথবা এপ ষ্ট'ৰত ইয়াক পোৱা যোৱা নাছিল। টকা বিনিয়োগ কৰাৰ ক্ষেত্ৰত এনে একো একোটা এপত যেতিয়া আপোনালোকে ইনভেষ্ট কৰিবলৈ যাব, তেতিয়াহ'লে সেই এপটো ভেৰিফাই হয়নে নহয়, আৰু স্বাভাৱিকতে প্লে ষ্ট'ৰ অথবা এপ ষ্ট'ৰত থাকিলে সেই এপটো ভেৰিফাই বুলি গণ্য কৰা হয়। তাৰ তথ্যবোৰ এপলৰ হাতত বা গুগলৰ হাতত থাকে, তেওঁলোকে ভাৰত চৰকাৰকো সময়ত যোগান ধৰিব পাৰে, SEBIকো যোগান ধৰিব পাৰে। কিন্তু এই এপটোৰ ক্ষেত্ৰত SEBIয়ে একো তথ্য এতিয়া নাজানে, ভাৰত চৰকাৰে একো তথ্য নাজানে, কাৰণ তাৰ আঁৰত থকা কোনো শক্তিকেই কোনো গম পাব পৰা নাই। মানে এইটো একেবাৰে থাৰ্ড পাৰ্টি এপ, অতি ভয়ংকৰ এপ, আৰু ভয়ংকৰ ৰূপত এই কামবোৰ কৰি থকাৰ ফলত এতিয়া যিসকলে ইয়াত বিনিয়োগ কৰিলে তেওঁলোকৰ টকা যে উভতাই পাব তাতো সন্দেহ আছে। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।